অনেক খবর জানাবলৈ ওলাইছো। দৰং জিলা ছাত্ৰ সন্থাৰ অষ্টম বাৰ্ষিক ৰঙামাটি অধিৱেশনৰ মুকলি সভা। সভাত উপস্থিত আছুৰ সভাপতি দীপাংকৰ নাথ। একাংশ হিন্দু মুছলমান ৰাজনীতি কৰিছে, এই বিষয়ে তদন্ত হ'ব লাগে বুলি আছুৰ সভাপতিগৰাকীয়ে মত পোষণ কৰিছে। পুনৰবাৰ জনাইছো, দৰং জিলা ছাত্ৰ সন্থাৰ অষ্টম বাৰ্ষিক ৰঙামাটি অধিৱেশনৰ মুকলি সভা। সভাত উপস্থিত আছুৰ সভাপতি দীপাংকৰ নাথ। একাংশ হিন্দু মুছলমান ৰাজনীতি কৰিছে, এই বিষয়ে তদন্ত হ'ব লাগে বুলি আছুৰ সভাপতিগৰাকীয়ে মত পোষণ কৰিছে। আৰু এই মুহূৰ্তত তেখেতৰ মন্তব্যখিনি আপোনালোকক শুনাই ল'বলৈ চেষ্টা কৰিম। আপোনালোকে ৰাইজৰ ওচৰত ইচ্যু কি লৈ যাব, এতিয়া বৰ্তমান আপোনালোকে কি ইচ্যু লৈ যাব বুলি ভাবিছে যে আপোনালোকৰ সেই আপোনালোকৰ গৰ্ভত? গোটেই বিষয়টো হৈছে সদৌ অসম ছাত্ৰ সন্থাই আমি দুগৰাকী ব্যক্তি মুখ্য আহ্বায়ক হিচাপে লৈ পেলাই এটা দল গঠন কৰাৰ পৰামৰ্শ দিছিলোঁ বা এটা দল গঠন কৰাৰ দায়িত্ব দিছিলোঁ। গতিকে তেখেতসকলে এটা দল গঠন কৰি পৰিকল্পনা যুগুত কৰি আগবাঢ়ি গৈ আছে। গতিকে ৰাজনৈতিক দলটোৱে কি পৰিকাঠামো নিৰ্মাণ কৰিছে বা কি কি পৰিকল্পনা লৈ বা জাতীয় ইস্যু লৈ আগবাঢ়ি যাব, সেই সন্দৰ্ভত তেওঁলোকেহে ক'ব পাৰিব। সদৌ অসম ছাত্ৰ সন্থাই আমি আপচীন এটা শক্তি হিচাপে দিল্লীৰ চুটলিপি নমনাকে এটা জাতীয়তাবাদী সত্তা ৰক্ষা কৰি পেলাই ভৱিষ্যতে এটা এনেকুৱা শক্তি অসমত উদ্ভাৱন হোৱাটো বিচাৰিছিলোঁ। আৰু ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে লগ লাগি আমি তেনে এক সত্তা জন্ম দিয়াৰ কাৰণে প্ৰচেষ্টা লৈছিলোঁ। গতিকে এতিয়া দলীয়ভাৱে তেওঁলোকে কি কাম কাজ কৰি আছে তেওঁলোকে জানিব, আৰু আমি আমাৰ দায়িত্ব আছিল যে এটা সম্পূৰ্ণ আমি নিজকে অৰাজনৈতিক হৈ থাকি এটা দল গঠন কৰাৰ কাৰণে দুগৰাকী ব্যক্তিক পৰামৰ্শ এটা সমিতিৰ মাজৰ পৰাই আমি এই দায়িত্ব দিছিলোঁ, আৰু তেওঁলোকে খুব সুকলভাৱে গোটেই কাম কাজ কৰি আছে। আৰু মই ভাবোঁ যে জাতীয় শক্তিক আগবঢ়াই লৈ যাবৰ বাবে অসমীয়া মানুহৰ স্বাভিমান ৰক্ষা কৰি ভৱিষ্যতৰ দিনত পৰিকল্পনা যুগুত কৰিবৰ কাৰণে যিসমূহ ইছ্যু অসমীয়া জাতিৰ কাৰণে অতি দৰকাৰী, সেই সকলো ইছ্যু লৈ নিশ্চয় আগবাঢ়ি যাব। সদৌ অসম ছাত্ৰ সন্থাৰ যিটো পূৰ্বৰ স্থিতি আছিল সেই স্থিতিৰ পৰা আঁতৰি যাব নেকি? সভাপতি ছাত্ৰ সন্থা সদৌ অসম ছাত্ৰ সন্থা সম্পূৰ্ণ অৰাজনৈতিক হৈ কেনেদৰে থাকিব পাৰি সেই কথা ইতিমধ্যে আমি প্ৰমাণ কৰি দিছোঁ। গতিকে অৰাজনৈতিক ব্যৱস্থা এটা সদৌ অসম ছাত্ৰ সন্থাই ছাত্ৰ ছাত্ৰীক লৈ দলীয় ৰাজনীতি নকৰাকে কিন্তু ৰাজনৈতিকভাৱে সচেতন হৈ ইতিমধ্যে কাম কাজ কৰি আহিছে যুগে যুগে। গতিকে আমি ভাবোঁ যে সদৌ অসম ছাত্ৰ সন্থাই আমি ছাত্ৰ সন্থাৰ যিটো কেৰেক্টাৰ সেই কেৰেক্টাৰটো ৰক্ষা কৰি ভৱিষ্যতৰ দিনত আগবাঢ়ি যাওঁ আৰু জাতীয় স্বাৰ্থক আপোচ নকৰাকৈ আগবঢ়াই লৈ যাবৰ কাৰণে সুনিৰ্দিষ্ট পৰিকল্পনা যুগুত কৰি সদৌ অসম ছাত্ৰ সন্থাই ভৱিষ্যতৰ দিনত আগবাঢ়ি যাওঁ। তেওঁলোকৰ কিবা নিৰ্দেশনা আছে নেকি আপোনালোকৰ যে কি ইছ্যু ল'ব তেওঁলোকে? গোটেই কথাটো মই কৈছোঁ নহয়, দলীয় বিষয়টো বেলেগ আৰু সদৌ অসম ছাত্ৰ সন্থাই ছাত্ৰ ছাত্ৰীৰ সমস্যা অসমৰ জ্বলন্ত সমস্যা এইসমূহক লৈ পেলাই ৰাজপথত সংগ্ৰাম কৰি আছে। কা বিৰোধী সংগ্ৰাম বা জাতিটো ধ্বংস কৰাৰ কাৰণে 43 বছৰৰ বাংলাদেশীৰ বোজা আমাৰ ওপৰত জাপি দিছে, আমি কি কৰা উচিত, এই সকলো কথা নিশ্চয় তেখেতসকলেও ল'ব। আৰু ছাত্ৰ সন্থাই যিহেতু আমি স্পষ্টকৈ কৈছোঁ যে 1971 চনলৈকে অহা হিন্দু মুছলমান সকলোকে আমি ৰাখিবৰ কাৰণে প্ৰস্তুত ইতিমধ্যে অসম চুক্তি অনুসৰি, আৰু 71 চনৰ 25 মাৰ্চৰ পিছত অহা সকল অসমেদি যাব লাগিব। তেওঁলোকে কিবা একৰ্ড কৰে কিবা আইন আনে যিয়ে নানক ছাত্ৰ সন্থা শান্ত নহয়। আৰু এটা কথা যে আমি যিহেতুকে সদৌ অসম ছাত্ৰ সন্থা দেখিছোঁ যে বিদেশীৰ বিৰুদ্ধে লাগি আছে, কিন্তু অসমৰ মাটিত পাকিস্তান জিন্দাবাদৰ নিচিনা ঘটনাও ঘটিছে, এই ক্ষেত্ৰত আপোনাৰ মন্তব্য কি থাকিব? এই কথাবোৰ সঁচা মিছা এইবোৰ প্ৰমাণে হোৱা নাই। এছামে হিন্দুৰ নামত মৌলবাদী পলিটিক্স কৰিছে, এছামে মুছলমানৰ নামত আন এক মৌলবাদী পলিটিক্স কৰিছে। গতিকে ইয়াত হিন্দু মুছলমানৰ ৰাজনীতি কৰি গোটেই সমাজখনক কলুষিত কৰাৰ কাৰণে এছামে ৰাজনৈতিকভাৱে সচেতন হৈ আছে। গতিকে ৰাইজে সকলোৰে প্ৰতি চকু ৰাখিছে। আৰু এতিয়া এই যে পাকিস্তান জিন্দাবাদ দিলে নে আন খান জিন্দাবাদ দিলে, এই সকলো কথা তদন্ত হোৱাটো ছাত্ৰ সন্থাই বিচাৰিছে। সঁচা কথাটোৰ সন্ধান অসমীয়া জনসাধাৰণে কৰিব, অসমত থকা প্ৰত্যেকটো জাতি জনগোষ্ঠী ধৰ্মানুমী লোকে কৰিব। সঁচা কি মিছা কি উলিয়াব অসমৰ মানুহে জানে, ৰাজনৈতিকভাৱে চতুৰালি কৰি যিয়ে যি নকৰক কিয় সঁচাটো স্পষ্ট হৈ এদিন সমাজৰ মাজত ওলাই পৰিব। অদীপ ফুকনে কৈছে যে হিমন্ত বিশ্ব শৰ্মাক এৰেষ্ট কৰা হ'ব তেওঁলোকৰ চৰকাৰ হ'লে। এই গোটেই বিষয়বোৰ
যেহেতু একটা প্রাগন বিভাগ আছে, একটা গৃহ বিভাগে এই কথাবর জানে যে কি কোয়া হয়েছিল, তার কি কোয়া হওয়া নাছিল। অসমৰ বায়ু পানি সেবন করে কোনবাই যদি শত্রুদেশক জিন্দাবাদ বলে কব পারে, তার ব্যবস্থা কি হব সেটাও জানে, আর ভুল ব্যাখ্যা দিয়ে পেলাই কি হব সেই কথাটা রাইজে জানে। মই ভাবো যে উচিত সিদ্ধান্ত সরকারের লওয়া উচিত, আর এনে অপশক্তি গোটেই কথা হল যে সদৌ অসম ছাত্র সংস্থা প্রকাশ দিয়েছিল, সদৌ অসম ছাত্র সংস্থার কাম কাজ করে আগ্রহ ছাত্র সংস্থা এইদরে আগ্রহী আছে আর সংগ্রাম করাকে ধরে ছাত্র সংস্থা শক্তিশালী আগ্রহী লাই কনফারেন্সে ঠিক করব যে মানে ভবিষ্যৎ প্রয়োজন হয় আমি বলে কি করি, গতিকে অধিবেশনের পিছত এই সকল কথা বিতংভাবে কবি করে আহি 67-ৰ পিছত 67-ৰ পিছত ছাত্র সংস্থার আজির রূপ, তারপর ভাষা আন্দোলন, মাধ্যম আন্দোলন, খাদ্য আন্দোলন, তারপর অস্তিত্ব রক্ষা আন্দোলন, আর আজি কা বিরোধী আন্দোলনলৈকে ছাত্র সংস্থায় জনসাধারণের লগত থাকি অসমীয়া জাতিটোৰ রক্ষার বাবে সময়ে সময় আন্দোলনের পথকে লোকলগা হয়েছে। সরকার যে নাথাক কিয় সরকার সমূহে রাইজর স্বার্থর পরিপন্থী কাম করলে ছাত্র সংস্থায় রাজপথত আন্দোলন করবলে আগবাড়িছে। করে করে আহি 67-ৰ পিছত 67-ৰ পিছত ছাত্র সংস্থার আজির রূপ, তারপর ভাষা আন্দোলন, মাধ্যম আন্দোলন, খাদ্য আন্দোলন, তারপর অস্তিত্ব রক্ষা আন্দোলন, আর আজি কা বিরোধী আন্দোলনলৈকে ছাত্র সংস্থায় জনসাধারণের লগত থাকি অসমীয়া জাতিটোর রক্ষার বাবে সময়ে সময় আন্দোলনের পথকে লোকলগা হয়েছে। সরকার যে নাথাক কিয় সরকার সমূহে রাইজর স্বার্থর পরিপন্থী কাম করলে ছাত্র সংস্থায় রাজপথত আন্দোলন করবলে আগবাড়িছে। করে করে আহি 67-ৰ পিছত 67 প্রতিমূলক খবর তথা সতর্ক হয়ে থাকবে আপনার প্রিয় চ্যানেল প্রাইম নিউজ। ধন্যবাদ।